আজি গুৱাহাটী মহানগৰীৰ দুখনক ফুট অভাৰব্ৰিজৰ আজি আনুষ্ঠানিকভাৱে মুকলি কৰাৰ কথা আৰু ইতিমধ্যে এখন ফুট অভাৰব্ৰিজ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে আৰু এই মুহূৰ্তত মিজোৰাম হাউছৰ সন্মুখত থকা এই ফুট অভাৰব্ৰিজ আনুষ্ঠানিকভাৱে মুকলি কৰিব মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু ইতিমধ্যে এইখন ফুট অভাৰব্ৰিজো আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ল আৰু পোনপটীয়া সম্প্ৰচাৰ আছে আমাৰ সাংবাদিক অভিলাষা বৰা অভিলাষা আনুষ্ঠানিকভাৱে দুখনকৈ ফুট অভাৰব্ৰিজ আদি আজি মুকলি কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অত্যাধুনিক প্ৰযুক্তিৰে নিৰ্মাণ কৰা হৈছে এই ফুট অভাৰব্ৰিজ নিৰ্ধাৰিত সময়তকৈ 4 মাহ পূৰ্বে এই নিৰ্মাণৰ কাম সম্পূৰ্ণ হৈছে আৰু গুৱাহাটী মহানগৰীত আন 7খনকৈ ফুট অভাৰব্ৰিজ নিৰ্মাণৰ কাম পূৰ্ণগতিত চলি আছে গণেশগুৰি আৰু খ্ৰীষ্টান বস্তিৰ মাজত অৱস্থিত এখন ফুট অভাৰব্ৰিজ ইতিমধ্যে মুকলি কৰা হৈছে আৰু আনখন ফুট অভাৰব্ৰিজ মিজোৰাম হাউছৰ সন্মুখত এইখন ফুট অভাৰব্ৰিজৰো আনুষ্ঠানিকভাৱে মুকলি কৰিলে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমাৰ আজি এই সভাখনৰ মুখ্য অতিথি অসমৰ বিত্ত লোক নিৰ্মাণ স্বাস্থ্য শিক্ষা বিভাগৰ মাননীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয় তেখেতক আমাৰ আজি এই সভাখনলৈ আমি উষ্ম আদৰণি জনাইছোঁ দুখনকৈ ফুট অভাৰব্ৰিজ ইতিমধ্যে আনুষ্ঠানিকভাৱে মুকলি কৰিলে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু গুৱাহাটী মহানগৰীত 7খন ফুট অভাৰব্ৰিজ নিৰ্মাণৰ কাম চলি আছে আৰু এই উপলক্ষে এক অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু ইতিমধ্যে মঞ্চত উপৱিষ্ট হৈছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছুইজাৰলেণ্ডৰ অত্যাধুনিক প্ৰযুক্তিৰে নিৰ্মাণ কৰা হৈছে এই ফুট অভাৰব্ৰিজ সৰ্বমুঠ 9খন ফুট অভাৰব্ৰিজৰ সৰ্বমুঠ 9খন ফুট অভাৰব্ৰিজ গুৱাহাটী মহানগৰীত স্থাপন হ'ব আৰু ইতিমধ্যে 2খনৰ আজি আনুষ্ঠানিকভাৱে মুকলি কৰা হয় আদৰণি জনাব শ্ৰীযুত ৰাজেশ কেম্পাই মহোদয় আমি আদৰণি জনাইছোঁ ছেক্ৰেটেৰী পি ডব্লিউ ডি ৰোড শ্ৰীযুত বিভূতি শইকীয়া মহোদয় তেখেতক আদৰণি জনাব এডিশ্যনেল চিফ ইঞ্জিনিয়াৰ শ্ৰী নৱ কোঁৱৰ মহোদয় আমি আদৰণি জনাইছোঁ ছেক্ৰেটেৰী পি ডব্লিউ ডি ৰোড শ্ৰী বিভূতি শইকীয়া মহোদয় আদৰণি জনাব এক্সিকিউটিভ ইঞ্জিনিয়াৰ হেমন্ত দেউৰী ভৰালী লগতে আমি আদৰণি জনাইছোঁ ছেক্ৰেটেৰী পি ডব্লিউ ডি নেশ্যনেল হাইৱে এণ্ড বিল্ডিং শ্ৰী সামন্ত বেজবৰুৱা মহোদয়